যোৱা ইংৰাজী 8 ছেপ্টেম্বৰ 2020 তাৰিখে সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনৰ তৰফৰ পৰা অতি সম্প্ৰতি অসমৰ কভিড-19ৰ ভয়াৱহতা তথা জনস্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি আগন্তুক শাৰদীয় দুৰ্গা পূজা জাক জমকতাৰ আয়োজনৰ বৰ্জন কৰিবলৈ অসমবাসী ৰাইজক আহ্বান জনোৱা হৈছিল। যিদৰে ৰঙালী বিহুৰ প্ৰাক্ষণতো একেই আহ্বান জনোৱা হৈছিল, কিন্তু সাম্প্ৰতিক সময়ত দেখা গৈছে যে একাংশ হালধীয়া সাংবাদিকৰ সহযোগত বিষয়টো বিতৰ্কৰ মাজলৈ টানি অনা হৈছে। সেই সাংবাদিকসকলক আমি প্ৰশ্ন কৰাৰ আগতে তেখেতসকলে কি কৈছিল সেয়া ৰাইজলৈ আগবঢ়াই দিব বিচাৰিছো। আৰু দুৰ্গোৎসৱ পালন কৰাক লৈ ৰাজ্যত চলি আছে কুচকাৱাজ। তেনে সময়তে ৰাজ্যত দুৰ্গা পূজা অনুষ্ঠিত নকৰিবলৈ আলফাৰ সকিয়নি। দুৰ্গা পূজা অনুষ্ঠিত নকৰাক লৈ আলফাই দিয়া সকিয়নি। এতিয়া আমাৰ প্ৰশ্ন নিউজ নাৰ ঘোষিকা গৰাকী তথা উক্ত বাতৰি যুগুৱা সাংবাদিকজনৰ লগতে অসমীয়া খবৰ কাকতৰ সম্পাদক ডাঙৰীয়া তথা বাতৰি সংগ্ৰহ কৰা সাংবাদিক গৰাকীলৈ আমি পুনৰবাৰ আমাৰ বিবৃতিটো আপোনালোকৰ আগত তুলি ধৰিছো। সমগ্ৰ বিবৃতিটোৰ কোন শাৰীৰ বাক্যত আমি অসমবাসী ৰাইজক দুৰ্গা পূজা বৰ্জন কৰিবলৈ সকিয়নি প্ৰদান কৰিলো। আলফাৰ ভাবুকিক ভয় নকৰে নলবাৰীৰ বিল্লেশ্বৰ দেৱালয়ৰ কৰ্তৃপক্ষই। বৰ্তমান অসমত আলফা নাই, আমি কাৰো ভাবুকিক ভয় নকৰো। সমান্তৰালকৈ নিউজ 100 সংবাদ মাধ্যমৰ ঘোষিকা গৰাকীলৈ আমাৰ প্ৰশ্ন, আমাৰ বিবৃতিৰ কোন শাৰীৰ বাক্যত আমি বিল্লেশ্বৰ দেৱালয় কৰ্তৃপক্ষ বা অসমবাসী ৰাইজক ভাবুকি প্ৰদান কৰিলো। এইবাৰ সংযুক্ত মুক্তি বাহিনী অসমে তেওঁলোকে যি দুৰ্গা পূজা মানে বিৰোধিতা কৰিছে কৰোণা ভাইৰাছৰ ক্ষেত্ৰত, তেওঁলোকে পূজা হ'ব নালাগে বুলি কৈছে। দিলীপ মেনাই ডাঙৰীয়াক প্ৰশ্ন কৰা একেটা সংবাদ মাধ্যমৰ সাংবাদিক জনলৈ আমাৰ প্ৰশ্ন, কিন্তু আলফাই প্ৰত্যাহ্বান জনাইছে। আপুনি আমাৰ আহ্বান শব্দটো প্ৰত্যাহ্বানলৈ ৰূপান্তৰ কৰি প্ৰকৃততে অসমবাসী ৰাইজৰ আগত কি প্ৰতিপন্ন কৰিব বিচাৰিছে সেয়া স্পষ্ট কৰিবলৈ আহ্বান জনালো। বিল্লেশ্বৰ দেৱালয়ৰ দিলীপ মেনাই ডাঙৰীয়াই কৈছিল যে আলফা স্বাধীনে এই আহ্বান জনাইছে। আজিকালি জাক জমকতাৰে আয়োজন কৰা পূজাৰ বিষয়ে য'ত একে সময়তে সমাগম হয় হাজাৰ হাজাৰ মানুহ, বিপৰীতে এইখন এখন পীঠ য'ত অতীজৰে পৰা বলি বিধান প্ৰথা তথা পৰম্পৰা চলি আহিছে। আমি বৰ্তমান পৰিস্থিতিত চৰকাৰী সকলো নিয়ম নীতি পালন কৰি দেৱালয়ৰ পৰম্পৰা অনুসৰি যি ৰীতি নীতি বলি বিধান সেয়া অনুষ্ঠিত কৰিম। হয়, মেনাই ডাঙৰীয়াই সঠিক কথাখিনিয়েই কৈছিল। বহাগ বিহুৰ সময়ত অসমত থলগিৰি ৰাইজৰ উলহ মালহ, জাক জমকতাৰ বিপৰীতে বিহুৰ যি ৰীতি নীতি সেয়া ৰাইজে আনুষ্ঠানিকতা ৰক্ষা কৰি পালন কৰিলে। সেই একেদৰেই অম্বুবাচী মেলাৰ আগতো আমি জাক জমকতা পৰিহাৰ কৰিবলৈ আহ্বান জনাইছিলো। কামাখ্যা মন্দিৰৰ দুৱাৰ খুলিব নোৱাৰিব, পূজা কৰিব নোৱাৰিব বুলি আমি কোৱা নাছিলো। সেই একেদৰে এতিয়াও আমি দুৰ্গা পূজাৰ আনুষ্ঠানিকতা বৰ্জন কৰিবলৈ আহ্বান জনোৱা নাই, আহ্বান জনাইছো কেৱল উলহ মালহ। জাক জমকতা মানুহৰ সমাগম যিয়ে কভিড-19 গণসংক্ৰমণৰ দূৰ কৰা এক উপায়। ইয়াৰ বিপৰীতে বিল্লেশ্বৰ দেৱালয়ৰ দিলীপ মেনাই ডাঙৰীয়াই প্ৰকাশ কৰা বক্তব্যখিনি আপোনালোকে বিকৃত কৰি আহ্বানৰ ঠাইত প্ৰত্যাহ্বান, ভাবুকি, সকিয়নি আদি শব্দৰ প্ৰয়োগৰ ঘটোৱাৰ উপৰিও আলফালৈ ভয় নকৰো এনে কিছুমান শব্দ সংযোজন কৰি অসমবাসী ৰাইজক বিভ্ৰান্ত কৰাৰ লগতে সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনক অসমৰ জনগণৰ ওচৰত সেৱা প্ৰতিপন্ন কৰাই নহয় আলফা স্বাধীনৰ ভাৱমূৰ্তি নষ্ট কৰিবলৈ অপচেষ্টা কৰি আপোনালোকৰ হালধীয়া সাংবাদিকতাৰ চৰিত্ৰ উদঙাই দিছে। এনে কৰাত আপোনালোকৰ কিবা উদ্দেশ্য আছে নেকি যাৰ বাবে সাংবাদিকতাৰ সাম্যক জ্ঞানখিনিও পাহৰি পেলালে? আপোনালোকৰ এনে হালধীয়া সাংবাদিকতাৰ ধাৰা অব্যাহত থাকিলে অনাগত দিনত সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনৰ দ্বাৰা বাধা প্ৰদান কৰা হ'ব। জয় আই অসম।